হল অসমীয়া ভাষাটো ভাৰতীয় কোন জনগোষ্ঠীৰ ভাষা? উত্তৰ আৰ্য জনগোষ্ঠীৰ ভাষা। 2 নম্বৰ কুৱেশ্যনটো হল পশ্চিম অসমত অসমীয়া ভাষাটো কি ভাষাৰূপে পৰিগণিত? উত্তৰ পশ্চিম অসমত অসমীয়া ভাষাটো কামৰূপী ভাষাৰূপে জনা যায়। 3 নম্বৰ কুৱেশ্যনটো হল শ্ৰীমন্ত শংকৰদেৱে তেখেতৰ নাটসমূহ লিখোঁতে কি ভাষা ব্যৱহাৰ কৰিছিল? উত্তৰ শ্ৰীমন্ত শংকৰদেৱে তেখেতৰ নাটসমূহ লিখোঁতে ব্ৰজাৱলী ভাষা ব্যৱহাৰ কৰিছিল। 4 নম্বৰ কুৱেশ্যনটো হল কোন চনত কোনে অসমীয়া ভাষাক অসমত নতুনকৈ প্ৰতিষ্ঠিত কৰিছিল? উত্তৰ ছাৰ জৰ্জ কেম্পবেলে 1872 চনত অসমীয়া ভাষাত নতুনকৈ প্ৰতিষ্ঠিত কৰিছিল। 5 নম্বৰ কুৱেশ্যনটো হল শ্বেক্সপিয়াৰৰ কোনখন নাট অসমীয়ালৈ অনুদিত প্ৰথম নাট? উত্তৰ শ্বেক্সপিয়াৰৰ অসমীয়ালৈ অনুদিত প্ৰথমখন নাট হল কমেডি অফ এৰৰ্ছ। 6 নম্বৰ কুৱেশ্যনটো হল কোন চনত আইন মতে অসমীয়া ভাষাক ৰাজ্যিক ভাষা চৰকাৰী ভাষা হিচাপে পৰিগণিত হয়? উত্তৰ 1960 চনত অসমীয়া ভাষাক ৰাজ্যিক চৰকাৰী ভাষা হিচাপে পৰিগণিত হয়। 7 নম্বৰ কুৱেশ্যনটো হল অসমীয়া চুটি গল্পৰ পিতৃস্বৰূপ কোন? উত্তৰ অসমীয়া চুটি গল্পৰ পিতৃস্বৰূপজনৰ নাম হল লক্ষ্মীনাথ বেজবৰুৱা। 8 নম্বৰ কুৱেশ্যনটো হল 1960 চনত কাৰ দ্বাৰা ৰচিত কোনখন উপন্যাস হৈছে প্ৰথম অসমীয়া উপন্যাস? উত্তৰ 1960 চনত পদ্মনাথ গোহাঁই বৰুৱাৰ দ্বাৰা ৰচিত উপন্যাসখনৰ নাম হল ভানুমতী। 9 নম্বৰ কুৱেশ্যনটো হল শংকৰদেৱৰ দ্বাৰা উদ্ভাৱিত এক অংগযুক্ত নাটসমূহ কি নাট বলা হয়? উত্তৰ শংকৰদেৱৰ দ্বাৰা উদ্ভাৱিত এক অংগযুক্ত নাটসমূহক অংকীয় নাট বলা হয়। 10 নম্বৰ কুৱেশ্যনটো হল সাহিত্য একাডেমী বঁটা লাভ কৰা কোনখন পুথি প্ৰথম অসমীয়া পুথি? উত্তৰ সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া পুথিখনৰ নাম হল বনফুল। 11 নম্বৰ কুৱেশ্যনটো হল ৰাজ্যখনৰ মুঠ কিমান শতাংশতকৈ অধিক লোকে অসমীয়া ভাষা কয়? উত্তৰ 60 শতাংশতকৈ অধিক লোকে ৰাজ্যখনত অসমীয়া ভাষা কয়। 12 নম্বৰ কুৱেশ্যনটো হল প্ৰথম অসমীয়া অভিধানখন কিমান চনত কোনে ৰচিত আৰু প্ৰকাশিত কৰিছিল? উত্তৰ অসমীয়া অভিধানখন 1867 চনত মাইলচন বৰঞ্চনে প্ৰকাশিত কৰিছিল। 13 নম্বৰ কুৱেশ্যনটো হল প্ৰথম অসমীয়া গদ্য সংকলন কথাগীতাৰ ৰচক কোন? উত্তৰ অসমীয়া গদ্য সংকলন কথাগীতাৰ ৰচকজনৰ নাম হল ভট্টদেৱ। 14 নম্বৰ কুৱেশ্যনটো হল আনন্দৰাম ঢেকিয়াল ফুকনৰ দ্বাৰা ৰচিত কোনখন পুথি অসমীয়া ভাষাৰ প্ৰথম পাঠ্যপুথি? উত্তৰ আনন্দৰাম ঢেকিয়াল ফুকনৰ দ্বাৰা ৰচিত অসমীয়া ভাষাৰ প্ৰথম পাঠ্যপুথিখনৰ নাম হল অসমীয়া ল'ৰাৰ মিত্ৰ। 15 নম্বৰ কুৱেশ্যনটো হল অসমীয়া ভাষা লিখনিৰ শ্বৰ্ট হেণ্ড পদ্ধতি প্ৰৱৰ্তন কৰা প্ৰথম ব্যক্তিজনৰ নাম কি? উত্তৰ অসমীয়া ভাষা লিখনিৰ শ্বৰ্ট হেণ্ড পদ্ধতি প্ৰৱৰ্তন কৰা ব্যক্তিজনৰ নাম হল ফণী শৰ্মা। 16 নম্বৰ কুৱেশ্যনটো হল অসম সাহিত্য সভাই প্ৰকাশ কৰা প্ৰথম অসমীয়া অভিধানখনৰ নাম কি? উত্তৰ অসম সাহিত্য সভাই প্ৰকাশ কৰা প্ৰথম অসমীয়া অভিধানখনৰ নাম হল চন্দ্ৰকান্ত অভিধান। 17 নম্বৰ কুৱেশ্যনটো হল অসমৰ মুখ্য ভাষা কি? উত্তৰ অসমৰ মুখ্য ভাষাটোৰ নাম হল অসমীয়া ভাষা। 18 নম্বৰ কুৱেশ্যনটো হল হিন্দী ভাষালৈ অনুদিত প্ৰথম অসমীয়া কিতাপখনৰ নাম কি? উত্তৰ হিন্দী ভাষালৈ অনুদিত প্ৰথম অসমীয়া কিতাপখনৰ নাম হল চিত্ৰ ভাগৱত। 19 নম্বৰ কুৱেশ্যনটো হল অসমীয়া ভাষা সাহিত্যৰ পিতৃ কোন? উত্তৰ অসমীয়া ভাষা সাহিত্যৰ পিতৃজনৰ নাম হল শ্ৰীমন্ত শংকৰদেৱ। 20 নম্বৰ কুৱেশ্যনটো হল অসমীয়া চুটি গল্পৰ জনক কোন? উত্তৰ অসমীয়া চুটি গল্পৰ জনকজনৰ নাম হল লক্ষ্মীনাথ বেজবৰুৱা। 21 নম্বৰ কুৱেশ্যনটো হল সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া কাব্যগ্ৰন্থ বনফুলৰ ৰচক কোন? উত্তৰ সাহিত্য একাডেমী বঁটা লাভ কৰা প্ৰথম অসমীয়া কাব্যগ্ৰন্থ বনফুলৰ ৰচকজনৰ নাম হল যতীন্দ্ৰনাথ দুৱৰা। 22 নম্বৰ কুৱেশ্যনটো হল উত্তৰাকাণ্ড ৰামায়ণৰ অসমীয়া অনুবাদ কোনে কৰিছিল? উত্তৰ উত্তৰাকাণ্ড ৰামায়ণৰ অনুবাদ শ্ৰীমন্ত শংকৰদেৱে কৰিছিল। 23 নম্বৰ কুৱেশ্যনটো হল শোণিত কুঁৱৰী নাটকখনৰ লেখক কোন? উত্তৰ শোণিত কুঁৱৰী নাটকখনৰ লেখক হল ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা। 24 নম্বৰ কুৱেশ্যনটো হল অসমীয়া ভাষা সাহিত্য আৰু সংস্কৃতি উন্নতিৰ বাবে গঠিত সংস্থাটোৰ নাম কি? উত্তৰ অসমীয়া ভাষা সাহিত্য আৰু সংস্কৃতিৰ উন্নতিৰ বাবে গঠিত সংস্থাটোৰ নাম হল অসম সাহিত্য সভা। 25 নম্বৰ কুৱেশ্যনটো হল ৰামায়ণ কোনে অসমীয়ালৈ অনুবাদ কৰিছিল? উত্তৰ ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল মাধৱ কুণ্ডলীয়ে। 26 নম্বৰ কুৱেশ্যনটো হল অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি কাক আখ্যা দিয়া হয়? উত্তৰ অসমীয়া সাহিত্যৰ ৱাল্টাৰ স্কট বুলি ৰজনীকান্ত বৰদলৈক আখ্যা দিয়া হয়। 27 নম্বৰ কুৱেশ্যনটো হল প্ৰায় সমগ্ৰ মহাভাৰত কোনে অসমীয়াত ৰচনা কৰিছিল? উত্তৰ মহাভাৰতখন অসমীয়ালৈ ৰচনা কৰিছিল ৰাম সৰস্বতীয়ে। 28 নম্বৰ কুৱেশ্যনটো হল গ্ৰামেটিকেল নোটছ অফ দ্য এছামিজ লেংগুৱেজ নামৰ পুথিখন কোনে ৰচনা কৰিছিল? উত্তৰ নাথান ব্ৰাউনে গ্ৰামেটিকেল নোটছ অফ দ্য এছামিজ লেংগুৱেজ নামৰ পুথিখন ৰচনা কৰিছিল। 29 নম্বৰ কুৱেশ্যনটো হল অনাতাঁৰ যোগে সম্প্ৰচাৰ হোৱা অসমীয়া ভাষাৰ প্ৰথম নাটখনৰ নাম কি? উত্তৰ অনাতাঁৰ যোগে সম্প্ৰচাৰ হোৱা অসমীয়া ভাষাৰ প্ৰথম নাটখনৰ নাম হল বীণ বৰাগী। শেষৰ 30 নম্বৰ কুৱেশ্যনটো হল অসমীয়া ভাষাত বৰ্তমানলৈকে সৰ্বাধিক সংখ্যক কিতাপ লিখা সাহিত্যিকগৰাকী কোন? উত্তৰ অসমীয়া ভাষাত বৰ্তমানলৈকে সৰ্বাধিক সংখ্যক কিতাপ লিখা সাহিত্যিকগৰাকীৰ নাম হল ৰঞ্জু হাজৰিকা।